লভলীনা বৰগোহাঁইলৈ আমি অসম প্ৰেমী যুৱ ছাত্ৰ সমাজ আৰু টিয়কবাসী ৰাইজৰ হৈ শুভেচ্ছা জনাইছোঁ। আশা কৰিছোঁ যাতে তেওঁ টকিঅ' অলিম্পিকত ভাৰতবৰ্ষ তথা অসমলৈ পদক অৰ্জনৰ যোগেদি গৌৰৱ কঢ়িয়াই আনে। আমি আমাৰ জিলা সমিতিৰ সদস্যৰ সহযোগতে আমি ৰাজহুৱা স্থানত এনেদৰে চিত্ৰ অংকন কৰি তেওঁলৈ শুভেচ্ছা জনাইছোঁ। আশা কৰিছোঁ তেওঁ অসমলৈ পদক অৰ্জনৰ যোগেদি গৌৰৱ কঢ়িয়াই আনে।